গৰৈ মাছৰ পিটিকাৰ লগত বেছি মজা লাগে খাবলৈ। বৰ বন্ধুসকল কি বঢ়িয়াকৈ কাটিছে চাওকচোন, এয়া দেখিবলৈ। নমস্কাৰ জনাই সকলোকে স্বাগতম জনালো মোৰ আকৌ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো খবৰ খাতি ভালে চাগে, মোৰো ভালে। বন্ধুসকল আজি ৰাতিপুৱা আহিলোঁ পথাৰলৈ। মানে বন্ধুসকল দেখিবলৈ পাইছে ইয়াত ট্ৰেক্টৰ মাৰাইছোঁ, সেইপিনে ট্ৰেক্টৰখন দেখিবলৈ পাইছোঁ কোন মানিকে আহি আছে। আৰু এতিয়া যিহেতু পথাৰৰ সময় হৈছে, কিছুমান ঠাইততো এতিয়া পথাৰৰ মানে উঠিবই হ'ল, আমাৰ এইপিনে এতিয়া ট্ৰেক্টৰ মাৰিছোঁৱে। তো বন্ধুসকল আজি ইয়াৰ পোনপ্ৰথমত আজি বন্ধুসকল আজি প্ৰথমবাৰ পথাৰত ট্ৰেক্টৰ সুমিয়াইছোঁ এই বছৰটোত। চাওকচোন এইপিনে ট্ৰেক্টৰখন আহি আছে, মোটামুটি এটা ট্ৰেক্টৰ মাৰি আছোঁ আৰু ধুনীয়াকৈ চাই থাকিব ভিডিঅ'টো একেলগে আৰম্ভ কৰি দিছোঁ। বৰ বন্ধুসকল কি বঢ়িয়াকৈ কাটিছে চাওকচোন, এয়া দেখিবলৈ পাইছে পূৰা দ দকৈ সোমাই গৈছে, ট্ৰেক্টৰ মাৰি আছে। মই পিছে পিছে এনেই এপাক এপাক ঘূৰি আছোঁ আৰু যিহেতু চাইছোঁ কেনেকৈ কি কাটিছে এনে নাই কটা নে, আৰু সেয়াই আৰু। তৰাইসকল কাৰ কাৰ পিনে এতিয়া লগাই শেষ হ'ল কমেণ্ট এটা কৰি দিব। এতিয়া আমাৰ মানে ষ্টাৰ্ট হৈছে, আৰু এতিয়া যিহেতু এই পথাৰ ৰোৱাকেইদিনত গাঁৱলৈ আহি খুব বেছি ভাল লাগে, একদম পথাৰত বহি এসাঁজ তৃপ্তিৰে খায় কি মজা নহয়। গৰৈ মাছৰ পিটিকাৰ লগত বেছি মজা লাগে খাবলৈ, গৰৈ মাছৰ পিটিকা আৰু গৰম গৰম ভাত, কি খাবা আৰু, মজা লাগি যায়। আৰু পথাৰৰ মজাটো কোনে কোনে লৈ পাইছে নিশ্চয় কমেণ্ট কৰি দিব, আৰু যিসকলে পথাৰৰ মজাটো লৈ পোৱা নাই অতি সোনকালে আহি যাব আমাৰ গাঁৱলৈ। আৰু যিহেতু এইপিনে ট্ৰেক্টৰ মাৰি আছে ন, মাৰি হোৱাৰ পিছত আৰু এইপিনে গোটেই লাইনকৈ আলি দিব লাগিব, নহ'লে মানে আমাৰ এইডোখৰত পানী উঠাটো সম্ভাৱনা বহুতেই কম মানে। কাৰণ কেলৈ কি জেগাডোখৰ যিহেতু বাম, এতিয়াও দেখিবলৈ পাইছে আপোনালোকে পানী যিহেতু নাই, মানে পানী নোহোৱাতে মানে আলি দিব লাগিব, আলি দিলেহে পানী হ'ব। আৰু এনেকুৱা এতিয়া আমাৰ আনৰ পানীটো পূৰা পানী পানী বোকা বোকা হৈ গৈছে, আমাৰ পানীটো নাই দেখিবলৈ পাইছে একদম খাদাওতা। এতিয়া ৰ'দ এজাক দি দিলে মানে গোটেই এইখিনি মানে শুকাই যাব, চপৰা চপৰা মাটি হ'ব, আনৰ মাথাত মাৰি দিলে মানে চপৰা মাটিটোৱে মাথা ফালি যাব। প্ৰায়সকল এতিয়া ট্ৰেক্টৰ মৰা ধুনীয়াকৈ হৈ গ'ল, আৰু এচা এচা মাৰিলোঁ চবপিনে, এইপিনে এচা মাৰিলোঁ সেইপিনে এচা মাৰিলোঁ, আৰু এতিয়া ঘৰলৈ যাওঁ। আলি দিব আহিব লাগিব কালি পৰহিৰ পৰা, সময় পালে আহিম আৰু আলি দিবৰ কাৰণে, যিহেতু আলি নিদিলে পানী উঠাটো একদম মুস্কিল। আৰু এইপিনে আছে দাখিনি আছে পানী চব লৈ ঘৰলৈ যাব এতিয়া। তো বন্ধুসকল এতিয়া আহিলোঁগৈ পথাৰৰ পৰা, বহুত ভাগৰ লাগিছে এই বছৰটোত, তাৰমানে প্ৰথমটো দিন পথাৰত খোজ দিছোঁগৈ, গতিকে বহুত বেছি ভাগৰ লাগিছে বোকাত খোজকাঢ়ি, আৰু অকণমান দি বহিলোঁ ৰেষ্ট ল'লোঁ, বুটাম পূৰা ভাগৰ লাগি গৈছে এতিয়া। তো ৰাইজসকল এতিয়া ওলালোঁ দৰৱ মাৰিবলৈ, মানে যিহেতু বাগানখন অকণমান লেতেৰা হৈছে, লেতেৰা মানে লেতেৰাটো লেতেৰা, হাবি জংঘল হৈ আছে, আৰু প্লাছ মানে বৰষুণ দি থকাৰ পৰা মানে ওপৰত একো দৰৱ মাৰিব পৰা নাই, ভিটামিন চিটামিন তেনেকৈ একো মাৰিব পৰা নাই, সেয়েহে মানে পাত ওলোৱা নাই, পাতবোৰ কোচ খাই গৈছে। আৰু এইপিনে যিহেতু ৰাতিপুৱা দৰৱ ঘলি থোৱা আছিলে, এইপিনে স্প্ৰেয়াৰটো এক স্প্ৰেয়াৰ এটা মাৰিলোঁ, তাৰপিছত গ'লোগৈ পথাৰ, তাৰপিছত তেনেকৈ মাৰিব লাগিব। ল'লোঁ ভৰাই, এতিয়া গৈ আছোঁ পিঠিত বুকি কিনে পূৰা গৈ এতিয়া মাৰিম ইয়াৰ পৰা, কাৰণ অলপ আগতে ইয়াৰ লগে মাৰি গ'লোঁ যিহেতু দাগি দি থৈ গৈছোঁ। ইয়াৰ পৰা এইপিনে এক স্প্ৰে মাৰি কিনে গুচি গ'লোঁ পথাৰলৈ, এতিয়া ইয়াৰ পৰা মাৰিম এইটো ছাইডে, এইপিনে মাৰিব লাগিব, আৰু এইটো ছাইডে গোটেই ছাইডটো মাৰিবই লাগিব দৰৱ, যিহেতু এতিয়া সকলোতে দৰৱ মৰাই নাই, এতিয়া মাৰিলোঁ দৰৱ যে বিচাৰ মই বাবা। গুড ইভিনিং ৰাইজসকল, সকলোকে শুভ সন্ধিয়া। আৰু ভিডিঅ'টো বনালোঁ এতিয়া দিনটো এতিয়া আৰম্ভণি কৰিলোঁ, শেষ কৰিবলৈ একদম পাহৰি গৈছিলোঁ। এতিয়া চাহ তাহ খালোঁ ধুনীয়াকৈ, আৰু এতিয়া ভাত পানী খাবই হ'ল। এইপিনে আমাৰ এইকেইজনী মোবাইল চোৱাত লাগিছে, কি চাইছ শ্বৰ্ট ফিল্ম, কাক চাইছ সাগৰ বৰা, তো খুব ভাল লাগে সাগৰ বৰা। আৰু এতিয়া চাহ তাহ খালোঁ যদিও তাৰমানে ভোকটো লাগি আছে অকণমান,
এতিয়া প্ৰায় সন্ধিয়া হ'ল। আজি আৰু সবজিটো কি আছে? সবজি কি? মাংস। মাংস আৰু এনে পটলি কিতাপ নাই পোৱা যে কেলে? পেপাৰ নাই। তো আজি মাংস বনাইছে বোলে। কি মাংস তাকে চাওঁচোন ইয়াত। আজি আপোনালোক ভাত খোৱা দেখাম শেষৰ টুকুৰা দেই। তো এইপিনে চাওঁ। ও এইপিনে দেখিবলৈ পাইছে ব্ৰইলাৰ মাংস আৰু গাছ। ব্ৰইলাৰ মাংস আৰু গাছ মানে বেম্বু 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 চুপটো নহয় আকৌ দেই, মানে হেৰিটো যোনটো যে বাঁহ গাছটো ফুলটো ওলাই যে সেইটো হয়। তো আজি বাঁহ গাছ খাম, খালোঁ এসাঁজ। তাৰপিছত আজি মাংসৰ লগত খাবলৈ বনাই আছে।